বিজেপির বৰঘৰত ভূমিকম্প, গগৈ বিতর্কই ধুমুহা আনিছে বিজেপি, সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি বিপদত পৰিছে বিজেপি, ওজনীৰ ভেটি খহাৰ আশংকা বিজেপিত, ওজনীত ভেটি খহাৰ আশংকাত ত্ৰস্তমান হৈ পৰিছে বিজেপি। সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পাছতেই চৰম আউল লাগিছে বিজেপিৰ ভূতৰংগত। আনকি সমষ্টি পুনৰ নিৰ্ধাৰণ বিতৰ্কত আহোম জনগোষ্ঠীক টানি আনি এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে বিজেপি দল। তাৰ মাজতে বিজেপি মন্ত্ৰী বিধায়কৰ আবুল তাবুল মন্তব্যই চৰম ক্ষুব্ধ কৰি তুলিছে আহোম জনগোষ্ঠীক। আহোমৰ ক্ষোভ প্ৰশমিত কৰিব নোৱাৰি এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে বিজেপি দল। অৱশেষত বাধ্যত পৰি বিজেপি নেতাক মনোব্ৰত ধাৰণ কৰিবলৈ নিৰ্দেশ দিবলগীয়া হৈছে বিজেপি নেতৃত্বই। কিন্তু তাৰ পাছতো ক্ষান্ত হোৱা নাই বিজেপিৰ মন্ত্ৰী বিধায়কসকল। বিশেষকৈ গগৈ সন্দৰ্ভত প্ৰতিদিনে বিতৰ্কিত মন্তব্য কৰি গৈছে ইজনৰ পাছত সিজনকৈ বিজেপি নেতাই। প্ৰথমতে ৰঞ্জিত দাসৰ মন্তব্য, গগৈ মগৈ বিজেপিক একো কৰিব নোৱাৰে। মই নাচাব টিভিও নাচাব পেপাৰ নাচাব, কোন গগৈ মগৈ মই নাজানো। কোনো এক গগৈ একো কৰিব নোৱাৰে, তিনি গগৈ নহয় হাজাৰ গগৈ একো কৰিব নোৱাৰে। যেতিয়ালৈ অসমৰ মানুহৰ হৃদয়ত ভাৰতৰ স্বাভিমান থাকিব, অসমীয়া স্বাভিমান থাকিব, তেতিয়ালৈ কোনো গগৈ মগৈ একো কৰিব নোৱাৰে। তাৰ পাছত সাংসদ দিলীপ শইকীয়াৰ মন্তব্য, লাখ গগৈ খাৰা কৰাই দিম। কালিতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে তিনি গগৈৰ এজন গগৈ মাত্ৰ এম এল এ, এজন গগৈ হাৰা এম এল এ, হয়নে নহয়? আৰু এজন গগৈৰ এতিয়া সমষ্টিয়ে নাইকিয়া হ'ল। গতিকে তিনি গগৈৰ লগত আমি ৰাষ্ট্ৰবাদী, অসমক ভাল পোৱা, দেশক ভাল পোৱা এক লাখ গগৈক আমি খাৰা কৰি দিব পাৰোঁ। এক লাখ গগৈ বা তাতকৈ বেছি গগৈ আমাৰ লগত আছে, চৰকাৰৰ লগত আছে। গতিকে ইয়াক লৈ পেলাই বিতৰ্ক কৰি লাভ নাই। ৰঞ্জিত দাস, দিলীপ শইকীয়াৰ পাছত এইবাৰ ফিল্ডত নামিছে বিজেপি বিধায়ক চক্ৰধৰ গগৈ। বিধায়ক চক্ৰধৰ গগৈৰ মন্তব্য, এতিয়া থ্ৰী জিৰ দিন নাই। এতিয়া থ্ৰী জিৰ কামেই নাইকিয়া হ'ল, এতিয়া ফাইভ জি চলি আছে। ফাইভ জিৰ পিছত ছিক্স জি, ছেভেন জি এনেকৈ আহি থাকিব। আমি বিজেপি একো কম্প্ৰমাণ নহয়, কম্প্ৰমাণ তেওঁলোক হৈছে। আজি সমষ্টি যি পুনৰ নিৰ্ধাৰণৰ ব্যৱস্থা ভাৰতীয় নিৰ্বাচন আয়োগে কৰিছে, আয়োগে কৰা এই ব্যৱস্থাত আমি অতি আনন্দিত হৈছোঁ। খিলঞ্জীয়া অসমীয়া মানুহৰ প্ৰভুত্ব থাকিবনে নাথাকিব সেইটোক লৈ আমি ব্যস্ত। সেইকাৰণে চক্ৰ গগৈ অহাবাৰ বিধায়ক হ'বনে নহ'ব এইটোক লৈ আমি ব্যস্ত নহয়। ইয়াত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আকৌ মুখ্যমন্ত্ৰী হ'বনে নহ'ব সেইটোতো আমি এতিয়া চিন্তিত নহয়। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে গৌৰৱ গগৈ, অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ একত্ৰিত হোৱাৰ পাছতেই তিনি গগৈক লক্ষ্য কৰি আৰম্ভ হৈছিল বিজেপিৰ আক্ৰমণ। প্ৰথম আক্ৰমণ আহিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰা। মুখ্যমন্ত্ৰীৰ মতে তিনি গগৈ লগ হোৱাটো জাতিটোৰ কাৰণে শুভ লক্ষণ নহয়। ইয়াৰ পাছতেই তিনি গগৈক লক্ষ্য কৰি শক্তিশীল এৰিছিল মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটাই। মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিবৰ মন্তব্যৰ পাছতেই গগৈ উপাধিক লক্ষ্য কৰি বিজেপিৰ ইজনৰ পাছত সিজন নেতাই আক্ৰমণ চলাই যায়। বিজেপি নেতাৰ এনে উদ্ধত আচৰণে উজনিৰ আহোম জনগোষ্ঠীক শংকিত কৰি তোলাৰ পাছত এতিয়া ভেটি হেৰুৱাৰ শংকা আৰম্ভ হৈছে বিজেপি শিবিৰত। পৰিস্থিতি গুৰুতৰ হৈ পৰা দেখি গগৈ বিতৰ্কত এতিয়াৰে পৰা বিজেপিৰ কোনো নেতাকে মুখ নুখুলিবলৈ নিৰ্দেশ দিছে বিজেপিৰ ৰাজ্যিক নেতৃত্ব। নিউজ এক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।